হেল্ল', আশা কৰিছোঁ সকলোৱে ভালে কুশলে আছে। আৰু এইকেইদিন যিহেতু সকলোৱে ঘৰত আবদ্ধ হৈ আছে, গতিকে সকলোৱে বিভিন্ন ধৰণৰ নতুন নতুন ৰেচিপি বনাই ফেচবুক, ইউটিউব নাইবা হোৱাটছআপত দেখুৱাই আছে। তো আজি মই ভাবিলোঁ এটা মোৰ ভাল লগা এটা ৰেচিপি আপোনালোকক বনাই দেখাওঁ। আচলতে মই ইমান এক্সপাৰ্ট নহয়, তথাপিতো কেতিয়াবা বনাওঁ আৰু। আৰু কি হয়, একচুৱেলি আমাৰ ঘৰত মানে চিকেন তেনেকৈ নচলে, মানে মায়ে নাখায়, তো মই অকলে কাৰণে মই তেনেকৈ খোৱাই নহয়। যেতিয়া আনো তেতিয়া নিজৰ ইচ্ছামতে বনাওঁ, পচন্দমতে বনাওঁ। তো আজি আমাৰ ঘৰত মানে আমাৰ আলহী আহিছে, আমাৰ মানে বাইদেউ, ভিনদেউ, তাৰপিছত আপোনাৰ ভাগিন, গোটেইকেইজন আহিছে। গতিকে আজি ভাবিলোঁ অকণমান দুপৰীয়াৰ সাজত, গোটেইকেইজনে নাখায় মাংস তথাপিতো, আৰু যিহেতু আহিছে গোটেইকেইজন, গতিকে ভাবিলোঁ দুপৰীয়াৰ সাজত মই এটা বনাওঁ। তো আজি মই আপোনালোকক এটা বনাই দেখুৱাম। এইটো হ'ল ক্ৰিমি চিকেন, আৰু সাধাৰণ ডিছ এটা, বৰ বিশেষ তেনেকুৱা ডিছ নহয়, সকলোৱে বনায়। তেতিয়া মইও আজি এটা ট্ৰাই কৰিলোঁ। তো মই দেখাওঁ মই কেনেকৈ বনাওঁ, তো চাই থাকক। কাৰণে চিকেন লাগিব, চিকেন আপুনি লোকেলো ল'ব পাৰে, ব্ৰইলাৰ ল'ব পাৰে। মই কিন্তু ব্ৰইলাৰ ইউজ কৰিছোঁ, কাৰণ মই লোকেলতকৈ মই ব্ৰইলাৰ বেছি ভাল পাওঁ আৰু মই প্ৰিফাৰ কৰোঁ। আৰু আমাৰ খোৱা মানুহ যিহেতু কম, গতিকে বহুত বেছি নহয়, অকণমান ব্ৰইলাৰ লৈছোঁ। আপোনাক এয়া পিঁয়াজ, আদা, নহৰু, তাৰপিছত জলকীয়া, এইটো আপোনাৰ নিজৰ পচন্দ অনুযায়ী আপুনি যিমান জলকীয়া খাব বিচাৰে, যদি আপুনি বেছিকৈ খাব বিচাৰে বেছিকৈ ল'ব, যদি কমকৈ খাব বিচাৰে কমকৈ ল'ব। আৰু মই ইয়াত কেঁচা জলকীয়া লৈছোঁ, কিন্তু আপুনি শুকান জলকীয়াও ল'ব পাৰে। ইয়াতে আপুনি কেঁচা আৰু শুকান দুয়োটা জলকীয়া ল'ব লাগিব। আৰু এয়া জিৰা, গোটা জিৰা, এয়া আমি একেলগে পেষ্ট বনাম। আৰু যিহেতু ক্ৰিমি চিকেন বনাম, তাৰ কাৰণে এইটো আপোনাক ক্ৰীম লাগিব, এইটো হৈছে আমুল ক্ৰীম। আপুনি এইটো আপোনাৰ যিটো লোকেল ক্ৰীম আছে, আপুনি এইটো ক্ৰীমো ল'ব পাৰে। এইটো মই যিটো লোকেল ক্ৰীম নাপালোঁ, এতিয়া বৰ্তমান মই এইটো আমুল ক্ৰীম লৈছোঁ। একেবাৰে ঘৰুৱা সাধাৰণ মছলা, ইয়াতকৈ যদি আপুনি আৰু কিবা বেলেগ মছলা দিব বিচাৰে, সেইটো আপোনাৰ পচন্দৰ অনুযায়ী নিজৰ কথা। যিহেতু মই এনেকেই বনাম বুলি ভাবিলোঁ, গতিকে মই এইখিনি ব্যৱহাৰ কৰিম। আপোনাৰ আদা নহৰু আছে, এইখিনি পেষ্ট বনাবলৈ আমি এতিয়া মিক্সিত পেষ্ট বনাম। গতিকে আমি প্ৰথমতে এইখিনি ইয়াতে দি দিছোঁ। আৰু এটা লক্ষ্য কৰিব, আপুনি পিঁয়াজ যিমানখিনি দিয়ে, যিহেতু মোৰ মাংস বেছি নহয় গতিকে মই যোগাৰটো বেছিকৈ কৰা নাই, আপুনি অলপমান পিঁয়াজ ৰাখি দিব। যিটো আপোনাৰ যেতিয়া ভাজিব আপুনি কেৰাহী, তেতিয়া আপোনাৰ এইখিনি দিব লাগিব। আৰু ইয়াত আপুনি আদা নহৰু মই গোটেইখিনি দি দিলোঁ। তাৰপিছত আপোনাৰ এয়া জিৰা গুড়িখিনিও ইয়াত মই দি দিলোঁ, চৰি গোটা জিৰাখিনি, আৰু জলকীয়াখিনিও মই ইয়াত দি দিলোঁ। এতিয়া মই গোটেইখিনি দি এইটো মই এতিয়া পেষ্ট বনাম। পেষ্ট বনাই আপোনাৰ এইখিনি মই মেৰিনেট কৰিম মাংসখিনি। লগতে দেখুৱাইছিলোঁ এইখিনি আপোনাৰ আদা নহৰু পিঁয়াজ জলকীয়া জিৰা এই গোটেইখিনি পেষ্ট হৈ এইটো হৈছে পেষ্টটো বনালোঁ। এতিয়া পেষ্টটো মাংসৰ ওপৰত দি দিম। এতিয়া পেষ্টটো আমি মাংসৰ ওপৰত দি দিলোঁ। আৰু ইয়াত এতিয়া আমি ইয়াৰ লগত দি দিম আমি তেল আৰু হালধি। আমি এইখিনি যিখিনি পেষ্ট দিলোঁ ইয়াৰ পেষ্টৰ ওপৰত এতিয়া আমি এতিয়া দিম ৰং গুড়া, হালধি। হালধি আমি এতিয়া এক চামুচ দি দিছোঁ। আৰু পিছত যদি আঞ্জাৰ কালাৰটো চাই আমি কালাৰ অনুপাতে আমি আৰু হালধি দিব লাগিব। এতিয়া তাত আমি তেল দিম, মিঠাতেল অকণমান দি দিম, আৰু পিছত তেল দিব লাগিব। এতিয়া আমি এইখিনি দি দিলোঁ। এতিয়া আমি এইখিনি ধুনীয়াকৈ মেৰিনেট কৰি আমি অলপ সময় ইয়াত থৈ দিম। মেৰিনেট কৰাৰ সময়ত এটা কথা লক্ষ্য ৰাখিব, যাতে আপোনাৰ মছলাখিনি ভালকৈ মাংসৰ লগত মিলি যায়। তাৰপিছতে আমি তাত অকণমান মিট মছলা দি দিছোঁ, কাৰণ যিহেতু মছলা আমি বেছিকৈ ইউজ নকৰোঁ, অকণমান তাত মিট মছলা দি দিছোঁ, দি ভালকৈ আমি সেইখিনি মিক্স কৰি দিছোঁ। মাংসখিনি আমি মেৰিনেট কৰি থৈ দিছোঁ। আৰু সেইখিনি সময়তে মই আলু কাটি লৈছোঁ, যিহেতু ব্ৰইলাৰ মাংস, গতিকে আলু খুব বেছি নালাগে। যিমানখিনি কাটিছোঁ এইখিনি পৰিমাণৰ হৈ যাব। এতিয়া আপোনালোকে দেখিছে মাংসখিনি ইয়াত থৈ দিয়াৰ পিছত প্ৰায় আধা ঘণ্টাৰ পিছত মাংসখিনি খুব ধুনীয়াকৈ গোটেইখিনি মাংস মছলাৰ লগত মিক্স হৈ গৈছে। আৰু এতিয়া আমি এইখিনি মাংসখিনি কেৰাহীত বহাই দিম, গতিকে চাই থাকক আমি আগলৈ কি কৰি আছোঁ। কেৰাহী গৰম হোৱাৰ পিছত আমি তাত তেল দি দিলোঁ। আৰু তেল যিহেতু আমি আগতে দিছিলোঁ মেৰিনেট কৰোঁতে, গতিকে বেছি তেল নিদিলেও হ'ব। আৰু সেইখিনি তেলতে আমি এতিয়া পাঁচফোৰণ, মিঠি বাখাৰ আৰু পিঁয়াজখিনি আমি ধুনীয়াকৈ ভাজি লৈছোঁ। অকণমান যেতিয়া সেইখিনি ভজা হৈ গ'ল, তাৰপিছতে আমি মাংসখিনি বহাই দিলোঁ, দি ভালদৰে লৰাই দিছোঁ। Yeah.
ইতিমধ্যে ধুনীয়া স্মেল অহা আৰম্ভ কৰিছে, কাৰণ আমি যেতিয়া মেৰিনেট কৰি আধা ঘণ্টা সময় থৈ দিছিলোঁ তেতিয়া তাত আদা নহৰু পিঁয়াজ আৰু জিৰা জলকীয়া গোটেইখিনি মছলা ধুনীয়াকৈ তাত লাগি গৈছিলে। গতিকে এইখিনি আমাৰ ভাজোঁতে বেছি সময় আমাক নালাগে, কাৰণ এই মেৰিনেট হওঁতে আধা ঘণ্টা সময় ইতিমধ্যে তাত মছলাখিনি ধুনীয়াকৈ লাগি গৈছে। মছলাখিনি দেখিছে খুব ধুনীয়া এটা কালাৰ আহিছে। তো এতিয়া মই ইয়াত মানে মই সোৱাদ অনুযায়ী মই নিমখ দি দিলোঁ আৰু আপোনালোকে সোৱাদ অনুযায়ী নিমখটো দি দিব, কম বেছি কিমান পৰিমাণৰ লাগে। তো এতিয়া মই নিমখটো দিয়াৰ পিছত এইখিনি যাতে কেৰাহী তলত লাগি নাযায় তাৰ কাৰণে মই ইয়াত অকণমান মই পানী দি দিওঁ, কাৰণ আলুখিনিৰ কাৰণে, কাৰণ ইয়াতো আমি আকৌ ক্ৰিমখিনি দিব লাগিব, সেইটো কাৰণে আমি অকণমান ইয়াত পানী দি দিছোঁ যাতে তলত লাগি নাযায়। এতিয়া আলুখিনি ভালকৈ আকৌ অলপমান সিজিবলৈ আমি ইয়াত ঢাকনিখন মাৰি জুইটো কমাই থৈ দিম, তাৰপিছতে আমি ইয়াতে ক্ৰিমটো দি দিম। তো এতিয়া বৰ্তমান আমি এইখিনি অকণমান নিমখ দিলোঁ, নিমখ দি আমি পানী অকণমান দিলোঁ, পানী দিলোঁ যাতে এইখিনি ধুনীয়াকৈ আলুখিনি সিজি যায়। এতিয়া আমি ঢাকনিখন দি থৈ ধুনীয়া গ্ৰেভি হৈ গৈছে আৰু মই ইয়াত চাইছোঁ আলুখিনিও সিজিছে। গতিকে আমাৰ ইয়াতে আৰু যি মছলা দিব লগা আছিল মই এতিয়া সেই মছলাখিনি দি দিম। এতিয়া আমি ইয়াত প্ৰথমতে দিম, আমি জিৰাৰ গুড়া। আমি জিৰা যেতিয়া আমি গোটা জিৰা দিছিলোঁ কিন্তু এতিয়া আমি ইয়াত অকণমান মানে গোটা জিৰা গুড়া জিৰা অলপমান দি দিলোঁ, কিন্তু বেছি নহয়, খুব মানে অকণমান দি দিলোঁ, কাৰণ বহুত বেছি দিলে বেয়া হৈ যাব। আৰু ইয়াত দিলোঁ আমি অকণমান গৰম মছলা, বেছি নহয়, খুব অকণমান দি দিছোঁ যাতে অলপমান এনে গোন্ধটো ওলাব লাগিব, কাৰণ ইয়াত যিহেতু আমি ক্ৰিমি চিকেন বনাম গতিকে ক্ৰিমৰ টেষ্টটো বেছিকৈ পাব লাগিব। সেইটো কাৰণে আমি অকণমান দুটা দি দিলোঁ আৰু অকণমান পানী আমি কমিব দিছোঁ। এইখিনি পানী কমাৰ পিছতে আমি ইয়াতে যিটো আমাৰ ক্ৰিম আছে ক্ৰিমটো আমি অলপ পিছতে ইয়াত দি দিম আৰু অকণমান পানী অলপমান কমিব লাগিব। ইতিমধ্যে আমাৰ মাংসখিনি ভালদৰে সিজি গৈছে আৰু আলুখিনিও সিজি গৈছে আৰু খুব ধুনীয়া গ্ৰেভি হৈছে। এতিয়া আমি ইয়াৰ ওপৰত ক্ৰিমটো আমি দি দিম, যিহেতু আমাৰ ক্ৰিমি চিকেন গতিকে আমি ইয়াত ক্ৰিমটো দিবই লাগিব। এতিয়া মোৰ ওপৰত ধুনীয়াকৈ মই ক্ৰিমটো দি দিছোঁ আৰু আপুনি ক্ৰিমটো দিওঁতে লক্ষ্য কৰিব আপোনাৰ মাংসৰ পৰিমাণ যিমান হয় সেই অনুপাতে আপুনি ক্ৰিমটো দিব লাগিব। মোৰ যিহেতু মাংস বেছি নহয় গতিকে মই বেছি ক্ৰিম ইউজ কৰা নাই, যিখিনি কৰিছোঁ এইখিনি যাতে ভালদৰে লাগি যায় তাৰ কাৰণে আপুনি ক্ৰিমখিনি দিয়াৰ ওপৰত মাংসখিনি ভালদৰে আপুনি লৰাই দিব যাতে আপোনাৰ মাংস আৰু আলু যিমানখিনি গ্ৰেভি আছে গোটেইখিনি ভালদৰে ক্ৰিমখিনি আপোনাৰ লাগি যায়। তো এনেকৈ আপুনি লৰাই দিয়াৰ পিছত আপুনি অলপ সময় এইখিনি ভালকৈ থৈ দিব আৰু এতিয়া ওপৰত ঢাকনি দিয়াৰ প্ৰয়োজন নাই, কাৰণ যিহেতু আপোনাৰ বস্তুখিনি সিজি গৈছে গতিকে ভালদৰে আপুনি অকণমান এইখিনি লাগিবলৈ আপুনি এনেকৈ অলপ সময় ৰাখি থৈ দিব। ধুনীয়া হৈছে গ্ৰেভিটো, কালাৰটো খুব ধুনীয়া হৈছে আৰু খুব ধুনীয়া এটা স্মেল আহিছে, কাৰণ ইয়াতে ক্ৰিম আৰু যিখিনি মছলা আছিল গোটেইখিনি মিক্স এটা কি কয় এইটো স্মেল আহিছে এটা, গতিকে খুব ধুনীয়া হৈছে। ইয়াৰ পিছতে মই ইয়াত অকণমান পানী দি দিম, কাৰণ যদি আপুনি বিচাৰে যে আপুনি এনেকৈও খাব বিচাৰে খাব পাৰে, কিন্তু যিহেতু মই আজি ভাতৰ লগত খাম গতিকে আমি ইয়াত অকণমান পানী ব্যৱহাৰ কৰিম। মই পানীখিনি ইতিমধ্যে দি দিলোঁ, পানীখিনি এতিয়া অকণমান আকৌ ইয়াত কমাব লাগিব কাৰণ ইমানখিনি পানীৰ দৰকাৰ নহয় ক্ৰিমটোত যিটো চিকেন হয়। গতিকে আপুনি যদি ভাবে যে আপুনি অকণমান গ্ৰেভি খায় তেতিয়াহ'লে পানীটো কমাই ৰাখিব আৰু যদি আপুনি ভাবে যে নহয় বেছিকৈ লাগে তেতিয়াহ'লে আপুনি বেছিকৈ দিব। আৰু বহুতে আচলতে কি হয় মাংসত যে আলু থাকে সেই আলুটো বহুতে গোটাকৈ খাই ভাল পায়, কিন্তু মই যিটো সিজিছোঁ আলু এইটো মই যেতিয়া মাংসত মানে যিটো গ্ৰেভি হয় গ্ৰেভিত ভাঙি দিলে মই বেছি ভাল পাওঁ। চ' মই কেইপিচমান আলু এনেকৈ ভাঙি দিলোঁ আৰু কেইপিচমান তেনেকৈ ৰাখি দিলোঁ। এতিয়া দেখিছে আপোনালোকে খুব সুন্দৰ এটা গ্ৰেভি হৈ গৈছে, গতিকে আৰু খুব বেছি সময় নাই, মোৰ মাংসখিনি ইতিমধ্যেই হৈ গৈছে। মই অলপ পিছতে আকৌ জুইটো মই বন্ধ কৰি দিম, কাৰণ এতিয়া খুব ধুনীয়া এটা গ্ৰেভি হৈছে আৰু খুব ধুনীয়া স্মেল এটা আহিছে। এইটো আচলতে আপুনি নিজে নাপালে এইটো বিশ্বাস কৰিব নোৱাৰে, মই নিজেই ইয়াত পাইছোঁ কাৰণে মই এইটো ক'ব পাৰিছোঁ। গতিকে আপুনিও এনেকৈ বনাই চাব, খুব ধুনীয়া স্মেল এটা আহিছে। মাংস হৈ গ'ল ৰেডি, এতিয়া খোৱাৰ কাৰণে মই মাংসটো নমাই দিওঁ।